ৰিচা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল সয়াবিন পোলাও। সয়াবিন পোলাও মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম। এই সয়াবিন পোলাওটো বনাই দেখাই দিম। চাওক সয়াবিন পোলাওটো কিমান ধুনীয়া হৈছে, দেখাতে যিমান ধুনীয়া খায়ো সিমান ভালেই লাগে। চাওক আৰু পোলাওখিনি মই প্লেটত উঠাই লৈ আছোঁ। আৰু মই কেনেদৰে পোলাও সয়াবিন পোলাওটো বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব আৰু এটা কমেণ্টো কৰিব। সয়াবিন পোলাও বনাবৰ কাৰণে মই ইয়াতে এক পেকেট সয়াবিন মই তিয়াই থৈছিলোঁ আধা ঘণ্টা আগতে। চব ডাঙৰ ডাঙৰ হৈ গৈছে ফুলি। আৰু 10 টকীয়া দামৰ এক পেকেট সয়াবিন লৈছিলোঁ। আৰু এইফালে লৈছোঁ 250 গ্ৰাম হেৰি জহা চাউল ল'লোঁ। আৰু ইয়াতে লৈছোঁ অলপখিনি বুটৰ দালি ল'লোঁ। বুটৰ দালি তিয়াই থ'লোঁ 10 মিনিট আগতে। আৰু ইয়াতে ডাঙৰ চাই 2টা পিঁয়াজ কাটি ল'লোঁ এনেদৰে মিহি মিহিকৈ। এতিয়া প্ৰথমতে চাউলখিনি ধুই ল'ম। চাউলখিনি ধুই ল'লোঁ ভালদৰে। এইফালে গেছত এটা কেৰাহী বহাইছোঁ আৰু কেৰাহীত দি দিলোঁ তেল, ৰিফাইন তেল দি দিলোঁ, তেল অলপকৈ দিলোঁ। ইয়াতে তেলত দি দিম এতিয়া চয়াবিনখিনি। চয়াবিনখিনি পানী চিটি চিটি দি দিয়া গৈছে। চয়াবিনখিনি প্ৰথমতে অলপখিনি ফ্ৰাই কৰি ল'ম। এতিয়া চয়াবিনত দি দি আছোঁ অলপখিনি হালধি গুড়ি আৰু অলপ জলকীয়া গুড়ি, অলপ জিৰা গুড়ি। এইখিনি দি ভালদৰে অলপ লৰাই দি দি আছোঁ। তাতে দি দি আছোঁ অলপখিনি নিমখ। নিমখখিনি দি ভালদৰে মিক্স কৰি দিলোঁ। চয়াবিনখিনি ভজা হৈ গ'ল। এতিয়া উঠাই লৈ আছোঁ। এতিয়া কেৰাহীত দি দিলোঁ আৰু অলপ ৰিফাইণ্ড তেল দিলোঁ, এটা সৰু চাই তেজপাত আৰু 2টা এলাচি দি দিলোঁ, অলপখিনি পাঁচফোৰণ। এতিয়া দি দি আছোঁ পিঁয়াজখিনি। পিঁয়াজখিনি অলপ ৰঙাকৈ ভাজি ল'ম। পিঁয়াজখিনি এনেদৰে ৰঙাকৈ ভাজি ল'লোঁ। আৰু এতিয়া দি দিম ইয়াতে অলপখিনি জলকীয়া গুড়ি, অলপ হালধি গুড়ি আৰু অলপ জিৰা গুড়ি। এইখিনি ভালদৰে মিক্স কৰি দিলোঁ। দি দি আছে ইয়াতে আদা নহৰু গ্ৰেট কৰি থোৱা, এক টুকুৰা আদা আৰু এটা নহৰু ইয়াতে আপোনালোকক গ্ৰেট কৰি থৈছোঁ। এইখিনি দি দি আছে ইয়াতে এতিয়া চাউলখিনি দি দি আছে ইয়াতে এতিয়া দি দি আছে ইয়াতে বুটৰ দালিখিনি। আৰু এতিয়া ভালদৰে মিক্স কৰি দিম বুটৰ দালি, চাউল আৰু পিঁয়াজ নহৰু আদা একলগত ভালদৰে তেনেদৰে তেলৰ লগত মিক্স কৰি দিম। কিমান ধুনীয়া হৈ আছে চালাডটো। ভালদৰে মিক্স কৰি দিলোঁ। কিমান ধুনীয়া হৈছে। আৰু এতিয়া দি দিম আছে সোৱাদ অনুসৰি এক চামুচ নিমখো দি দি আছোঁ। নিমখখিনিও দি ভালদৰে মিক্স কৰি দিলোঁ। আৰু এতিয়া দি দিম এতিয়া চয়াবিনখিনি। চয়াবিনখিনি এক লগত মিক্স কৰি দি দি আছোঁ। এনেদৰে অলপ টাইম চয়াবিন চাউলে একবাৰে অলপ টাইম ভাজি ল'ম। ভালদৰে এনেদৰে ভাজি ল'লোঁ। তাত কিমানখিনি লোভনীয় হৈছে দেখাতেই যায়। আৰু এতিয়া দি দিম আছে পানী। পানী মই আগতেই গৰম কৰি থৈছিলোঁ। গৰম পানী দিলে আৰু পোলাওটো ভাল লাগে আৰু জলদি হৈও যায়।
जेहेतु मैं केराहित बना आसान अलग पानी तो बेसि दीसूँ और प्रेसार कुकार बनाले और अलग कम दिल है चालत के अलग खि ऊपर दी पानी खी এতিয়া কেৰাহীটো এনেদৰে দহ মিনিটৰ কাৰণে ঢাকি ৰাখি দি আছোঁ। আহিলোঁ দহ মিনিট পিছত বহুতখিনি পানী শুকাই গ'ল আৰু এতিয়া বা লৰাই দি দি আছোঁ এনেদৰে ওলট পালট কৰি দি আছোঁ আৰু গেছৰ ফ্লেমটো এতিয়া ল'ত ৰাখি দিলোঁ ল' ফ্লেমত ৰাখি এতিয়া লওঁখিনি হ'ব দিম আৰু এতিয়া আৰু পাঁচ মিনিটৰ কাৰণে ঢাকি ৰাখি দিম আৰু পাঁচ মিনিটৰ কাৰণে ঢাকি ৰাখি দিম আহিলোঁ পাঁচ মিনিট পিছত লখিনি আৰু এবাৰ লৰাই দি দি আছোঁ ধুনীয়া হৈছে চাউলখিনিও ধুনীয়াকৈ ফুটি কিমান ধুনীয়া হৈছে পোলাওখিনি চয়াবিন পোলাও আৰু এতিয়া পোলাওখিনি নমাই দিম নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ এটা সাবস্ক্রাইব করে কাকো থাকা বেল আইকনটা প্রেস করে দিব আজি মোর রেসিপি এইখিনি আকু আকা আছে কাইলে আর একটা নতুন ভিডিও লিয়ে আসিম থ্যাংক ইউ।